Hello guys, welcome to my another vlog. মই হয় প্ৰিয়ংকা। আজি এতিয়া কলেজলৈ যাব লৈছোঁ। ৰাতিপুৱা প্ৰায় 10:30 মান বাজিবলৈ হৈছে। এতিয়া কলেজলৈ যাম যিহেতু সেমিনাৰ সাবমিট কৰিব লাগে। সেমিনাৰ সাবমিট কৰিবলৈ যাম। আজি যিহেতু আমাৰ ক্লাছো নাই, মানে আজি BA খিনিৰ এক্সাম চলি আছে, সেইকাৰণে আমাৰ MA খিনিৰ অলপ ৰেষ্ট আৰু কেইদিন 2-4 দিন মান। যিহেতু এক্সাম চলি আছে, সেশনাল এক্সাম, সেইকাৰণে আমাৰ ৰেষ্ট চলি আছে। এতিয়া কলেজলৈ যাম, যিহেতু সেমিনাৰ সাবমিট কৰিবলৈ আছে। সেমিনাৰ সাবমিট কৰি আমি ঘৰলৈ আহি যাম। এতিয়া চাওঁ তাত গৈ কি কৰোঁ, কি নকৰোঁ। এতিয়া যাওঁতে আমাৰ লগত কি ঘটে কি নঘটে আৰু গোটেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। আৰু বলক চাওঁ কি কৰোঁ। যিহেতু বৰষুণ দি আছে, সেইকাৰণে চাৰি ৰাতি সোমাই লৈছোঁ বেগত। মাছখনো লৈছোঁ। বাহিৰত বহুত ধূলি আছে। বেগ পুৰা ৰেডি। এতিয়া যাওঁ ফুৰিবলৈ। বাই বাই দাও। বাই বাই ব্ৰুনো। কি বৰষুণ দিয়াৰ কাৰণে ৱেডাৰটো আজি একদম ফ্ৰেছ হৈ আছে। ইমান ধুনীয়া লাগিছে দেখিবলৈ ন। চবফালে দেখোঁ, যোনফালে দেখোঁ সেইফালে ধুনু লাগি আছে একদম। বেটেৰীত উঠি ল'লোঁ। উঠি পিনে এতিয়া দেখাম ৰাস্তাটো কিমান বেয়া। দেখিবলৈ পাইছে শিমলুগুৰি ৰাস্তাৰ কি অৱস্থা। ইমান বোকা ৰাস্তাটো একদম অৱস্থাই নাই। কিমান গাড়ী পৰিছে ইয়াত ঠিক নাই। ৰাস্তাটো বেয়া হোৱাৰ বাবে ইয়াত ট্ৰেফিক জাম হৈ গৈছে। আৰু যিহেতু ৰাতিপুৱা সময়ত চবেই ওলাই গৈছে নিজৰ জেগালৈ যাবলৈ, মানে যাৰ কি কাম আছে। ৰাস্তাটোৰ অৱস্থা দেখাই দিছোঁ। এইডোখৰ বালিঘাটৰ ৰাস্তা ইমান বেয়া চব। হাই কৈ দিয়া। সেমিনাৰ হৈ গ'ল নে? কেতিয়া উলিয়াবা? উলিয়াই আছা। হাই কৈ দিয়া। তাইৰ নামটো কি? হ'ব কৈ দিয়া, একো নহয়। লাভলি সে হাই। ৰিম্পি এইফালে বিজি। আমাৰ সেমিনাৰ সাবমিট কৰা হৈ গ'ল। তাৰপিছত এতিয়া আমি অলপ ফুৰিবলৈ যাওঁ। অকল সেমিনাৰ দিবলৈ আহিছোঁ। সেমিনাৰ দিয়া হৈ গ'ল। এতিয়া আমি ওলাই গ'লোঁ। ইমান বোকা ৰাস্তাটো। লভলি একদম ফুলি ষ্টেট কৰি দিয়ে, ক'বই পৰা নাই। সেইজনী এইবোৰ কি? ইয়াত কিয় বহি আছা? এইফালে কি খাবা? লভলি এনে কৈছোঁ যাত এতিয়া কি কৰিম নকৰিম কৰি পিনে আহি গ'লোঁ কিবা এটা খাবলৈ ওচৰতে থকা ৰেষ্টুৰেণ্ট এখনলৈ। তাৰপিছত খাই মেলি ঘৰলৈ যামগৈ আৰু। এইফালে দেখিবলৈ পাইছে কফি আৰু চিঙৰা আহি গৈছে, লগত চাটনিও আছে। খাই গৈছোঁ আমি চিংৰা খাইছোঁ দেই গাইজ। কফি ভিতৰত আছিলোঁ যে একো গমেই নাপালোঁ। এইফালে বাহিৰত বৰষুণ দি একদম গোটেই অৱস্থা নাই আৰু। ওলাই আহি দেখোঁ বৰষুণ। তাৰপিছত যিয়ে নহয় তেতিয়া বৰষুণ যাক দিয়াৰ কাৰণে এতিয়া একদম গছবোৰে যেনেকৈ নতুন প্ৰাণ পাইছে নেকি, সেনেকুৱা লাগিছে। ইমান ধুনীয়া লাগিছে দেখিবলৈ ন।
আজি ব্লগটোত দেখুৱালোঁ যে আমি ক'ত গ'লোঁ, কি কৰিলোঁ, কলেজলৈ গ'লোঁ, ছাবমিট কৰিলোঁ, সেইখিনি আৰু বেছি একো নাই তেনেকুৱা দেখুৱাব পৰা। দেখুৱাই দিছোঁ, দেখুৱাই দিলোঁ। মটিভটো আছিলে যে কলেজলৈ গৈ কি কৰোঁ সেইখিনি দেখুৱাম বুলি। তাৰপিছত দেখুৱালোঁ, যিহেতু ক্লাছ হোৱাই নাই বাৰু, সেইকাৰণে চেমিনাৰখন জমা দিলোঁ, ছাবমিট কৰিলোঁ আৰু আহি গ'লোঁ ঘৰলৈ। আৰু দেখিবলৈ পাইছে বতৰটো ইমানেই বেয়া কৰিছে, কি হ'ব নহ'ব নাজানো। নিউজতো দি আছে এইকেইদিন বতৰটো বহুত বেয়া কৰিছে, বৰষুণো দি আছে আজি, আৰু ৰাস্তাটোও দেখিলে ইমান বেয়া। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। লগ পাম আকৌ নতুন এটা ব্লগত। ধন্যবাদ। বাই বাই।